Jana Robin ami jana. Ma palle hadir nuruna. Kya? Tera pagira pagira jebe. Tolo comment ko. আজি 21 তারিখ এতিয়া সন্ধিয়া আবেলি 5টা বাজিছে নদী পারত দীপু নামৰ লৰাজন আৰু মদন নামৰ লৰাজনে নদীৰ বৰলিয়া নদী পারত এটা শিবৰ মূৰ্তি পাইছে অতি আচৰিতভাৱে অতি অবিশ্বাস্য এটা মূৰ্তি উলিয়াই অবিশ্বাস্যভাৱে এটা শিলৰ মূৰ্তি আৱিষ্কৃত হৈছে সঁচাকৈ এটা সুন্দৰ দৃশ্য মদন আৰু দীপু নামৰ লৰাজনে উদ্ধাৰ কৰিলে এই শিব মূৰ্তিটো আপোনালোকে চাওক Har Har Mahadev. Har Har. Har Mahadev. Har Har Mahadev. Har Har Mahadev. এই মূৰ্তিটো বৰলিয়া নদী পাৰত ৰঙিয়া শিৱ মন্দিৰ সমীপৰ যিটো ছট পূজা ঘাট ইয়াত আৱিষ্কৃত হৈছে অবিশ্বাস্য অবিশ্বাস্যভাৱে মহাদেৱৰ মূৰ্তি Har Har Mahadev. Har Har Mahadev, Har Har Mahadev. Modern aru dipu namar sthaniya lora dujana udhar korile. Sundor bhabe, obishesho bhabe etu mane abishkito hol nodi parat. Ei dekar lora jor dujone rongiya sthaniya jubok telke nodi ga jhutakote udhar korile. অতি অবিশ্বাস্যভাৱে এই শিৱ মূৰ্তিটো উদ্ধাৰ হ'ল কিছুমান কোৱা মতে তিনিআলি ছাইডত আগতে এইটো ভাঙিছিল নেকি এইটো বহু বছৰ হ'ল এতিয়ালৈকে উদ্ধাৰ হোৱা নাছিল সঁচাকৈ এই ল'ৰা দুজনে আজি উদ্ধাৰ কৰিলে মদন নামৰ আৰু দীপু নামৰ ল'ৰাজনে সঁচাকৈ এটা সুন্দৰ দৃশ্য আজিলৈকে আমি শুনি আছিলোঁ কিন্তু আজি সচক্ষে মই বাস্তৱত এইটো মই দেখিলোঁ আৰু আপোনালোকক দেখুৱালোঁ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বহুত পুৰণি মূৰ্তিটো দীপু নামৰ আৰু মদন নামৰ ল'ৰাজনে উদ্ধাৰ কৰিলে নদীৰ পৰা অবিশ্বাস্যভাৱে পোনপ্ৰথমবাৰৰ বাবে মই মোৰ চেনেলত দেখুৱালোঁ সঁচাকৈ অতি ধাৰ্মিক মানে সকলো ৰাইজে প্ৰত্যক্ষ কৰিলে এই নদীখিনি এইখিনি পাৰতে উদ্ধাৰ হ'ল মূৰ্তিটো সঁচাকৈ অতি অবিশ্বাস্য ধৰণে বহু বছৰ পানীত আছিল এই শিৱ মূৰ্তিটো জনতা এটা অবিশ্বাস্য ভৰণে এই ল'ৰাজনী প্ৰথম দেখিছে উদ্ধাৰ কৰিছে আপুনি কি ক'ব ভাল লাগিছে মই বাবা ভলি নাযাওঁ মই ধৰি সঁচাত পাই কেনে মই যে পাই গৈছোঁ ন বাবা এ বাবা পালো মই নিজে অবম্ব মই বললৈ গা ধুব নানামই কিন্তু আজি মোক ভাদ মাহত নামাই দিলে বাবাৰো কি হেৰি আছিল ভাঙা হওক চিঙা হওক আমাৰ বাবা বাবাই তাক লাগে হেৰি কৰা যাব এইটো কি বুলি অপাৰেশ্যন প্লাষ্টিক চাৰ্জাৰী কৰিম নাকত ন' টেনশ্যন এইবিলাক আমাৰ কিন্তু বাবা ভালকৈ ৰাখিব লাগে অবিশ্বাস্য অকল্পনীয় এটা মুহূৰ্ত মই আজি পাৰ কৰিলোঁ আজি 21 আগষ্ট 2022 এই 2022ৰ 21 আগষ্ট তাৰিখে আবেলি 5টা বজাত যিটো শিৱ মূৰ্তি উদ্ধাৰ হ'ল সঁচাকৈ এটা সুন্দৰ এটা মোৰ বাস্তৱত প্ৰত্যক্ষ কৰিলোঁ বহুত শুনিছিলোঁ মই ইয়াৰ কিছুমান কাহিনী বা কিতাপত পঢ়িছিলোঁ কিন্তু মই নিজে সচক্ষে মই এইটো দেখিলোঁ আৰু লগতে এটা কথন ফ্ৰেজ আজি ৰবিবাৰ বন্ধবাৰ আছিল মই বৰশী মাৰি আছিলোঁ সেই ঠাইতে সেই সময়ত যেতিয়া সেই ল'ৰা দুজনে প্ৰথমে এজন ল'ৰাই মাটিত পানীৰ তলত মানে নদীৰ বুকুত পাই মানে উদ্ধাৰ কৰিলে তাৰপিছত এটা দুটাকৈ যেতিয়া মানুহ জাম লাগিলে জাম খালে আহিলে তেতিয়া কৈছিলে
গোটেই এটা লগ লাগি উঠা কইলে আজি নক ফ্রেন্ডস এটা সুন্দর এটা দৃশ্য মই প্রত্যক্ষ কইলু আহিব রঙিয়া শিব মন্দিরের চৌট পূজার ঘাটত এই শিব মন্দিরটি আপনাকে প্রত্যক্ষ করব পারিব ধার্মিক মানুষবিল ইয়াতে চাব পারিব বন্ধুসকল মই ভিডিওটি বেশি দীঘলে করো শিব বাবার আশীর্বাদ সকলে থাকব তাকে কামনা করছো ভিডিওটি আপনাকে ইমানে শেয়ার করো ইমানে শেয়ার করো যে শিব শিব বাবার যে হলিয়ান্তর মহিমা সকলে যাতে গম পায় শেয়ার করো আপনাদের বহুত শেয়ার করো যেটা আজিলে মিটা মাগছো ধন্যবাদ।